মঙ্গলবাৰৰ পৰা অনুষ্ঠিত হ'ব অসম বিধানসভাৰ শীতকালীন অধিবেশন। পাঁচদিনীয়াকৈ অনুষ্ঠিত হ'বলগীয়া অধিবেশনত চৰকাৰক খোলঠেকত পেলাবলৈ সাজু হৈছে বিৰোধী শিবিৰ। পিছে চৰকাৰৰ বিৰুদ্ধে কি কি ইস্যু লৈ সাজু হৈছে বিৰোধী? মই দৰ্শনাবৰাই লৈ আহিছো বাৰ্তা এনিৰ এক বিশেষ প্ৰতিবেদন। মঙ্গলবাৰৰ পৰা অনুষ্ঠিত হ'ব অসম বিধানসভাৰ শীতকালীন অধিবেশন। পাঁচদিনীয়াকৈ অনুষ্ঠিত হ'বলগীয়া অধিবেশনত শেহতীয়া তথ্য অনুসৰি উত্থাপন হ'ব ১২খন বিধেয়ক। এই তথ্য সদৰি কৰে অসম বিধানসভাৰ প্ৰধান সচিব হেমেন দাসে। শীতকালীন অধিবেশন ৫ দিনৰ কাৰণে অনুষ্ঠিত হ'ব আৰু ৫ দিনৰ কাৰ্যসূচী ইতিমধ্যে প্ৰভিজনেল কেলেণ্ডাৰ বনোৱা হৈছে আৰু আজি বিজনেছ এডভাইজাৰী কমিটিৰ মিটিঙত এই সম্পৰ্কে যি ৰিভিজন আছে ৰিভিজন কৰি পেলাই ফাইনেল কৰা হ'ব। এতিয়ালৈকে আমি ১২খন বিল পাইছোঁ, ইয়াৰে এখন ৰিপিল বিল আৰু আন ১১খন এমেণ্ডমেণ্ট বিল, আৰু ইয়াৰ উপৰিও আমি কেইবাটাও ৰিপৰ্ট পাইছোঁ আৰু সেই ৰিপৰ্টবোৰো আমি এই বিধানসভাতে আমি লেগ কৰিম। আৰু অন্যান্য যিখিনি আছে সাধাৰণ কাৰ্যসূচী সেইখিনিতো বিধানসভাৰ প্ৰক্ৰিয়া আৰু নিয়মাৱলী মতে চলিয়ে থাকিব। ইফালে সদনত চৰকাৰক খোলঠেকত পেলাবলৈ সাজু হৈছে বিৰোধী শিবিৰ। কি হ'ব কংগ্ৰেছৰ চৰকাৰ বিৰোধী অস্ত্ৰ? আমাৰ হাতী মানুহৰ সংঘাত কাজিৰঙাৰ যিখিনি বন্যপ্ৰাণীৰ মানে অবৈধ তাতে দখল হৈ আছে, অথবা আপোনাৰ আমাৰ অসমীয়া মাধ্যমৰ স্কুলবিলাকৰ ব্যৱস্থা, অসমৰ বিত্তীয় অৱস্থা, ইত্যাদি বহুখিনি কথা আছে যিবিলাকৰ বিষয়ত চৰকাৰক আমি মুক্তভাৱে তেখেতসকলক তথ্য যোগান ধৰিবলৈ আহ্বান কৰিব বিচাৰোঁ। এতিয়া একেবাৰে আমাৰ উন্নয়ন আকাশলৈ গৈছে বুলি কৈছে। আকাশত গ'লেতো আমি হাইড্ৰজেন বেলুন লগাই পেলাই চাবলৈ যাব লাগিব উন্নয়ন। আৰু আদৰ্শ গাঁৱত আজি বাতৰি ওলাইছে যে ৰাস্তা ঘাট নাই, পানীৰ ব্যৱস্থা নাই, সেই গতিকে উন্নয়নটো আকাশলৈ নগৈ ভূমিত কৰিবলৈ মই চৰকাৰক আহ্বান জনাওঁ। সাজু অন্যতম বিৰোধী দল AIUDF। আজমল শিবিৰৰ মূল অস্ত্ৰ বটদ্ৰৱাৰ উচ্ছেদ। দুটা ইস্যুতে একেবারে রাইজে যেটুলোই বহু ধমকিত। মিশন বসুন্ধরা টু, বসুন্ধরা টু যেটু রাখিছে মাজুলীর সরর মানুষে পাট্টা পাব, বরপেটা ডুবড়ি মরিগাঁও এই অঞ্চলের আপনার সর অঞ্চলের মানুষখিনিয়ে পাট্টা না পাব। এটা একটা ডিসক্রিমিনেশন হয়েছে, এইটো গভর্নমেন্টে বিজেপি আর RSSর এজেন্ডাত এইবিলাক সিদ্ধান্ত লৈছে। এইটো আমি রিভিউর কারণে গভর্নমেন্টক হেঁচা দিই বিধানসভা। দ্বিতীয়ত অমানবিক এভিকশন যেটো বটদ্রোয়াত আজি করে আছে, এই ঠান্ডার সিজনত এইটো করব না লাগিছিল। মানুষখিনিক আগতে ব্যবস্থা করক, তারপিছত এভিকশন করক, আমি আগরপরা কই আছো। এই দুটা ইস্যু লই আমি হরপ থাকি। কিন্তু বহুদা বিভক্ত বিরোধীয়ে পারিবনে শাসকীয় শিবিরক রণত পেলাবলৈ? কেনেকৈ বিরোধীক প্রত্যুত্তর দিব বিজেপি মিত্রজোট সরকারের? সেয়া লক্ষণীয় হব অনাগত সময়তে।